Hello everyone, good morning. Swagatam janaisu another video le akha korisu apnalu sokolu bhale ase. Mor bortoman bhale tothapi okoman shorti jor hoy ase aru olop day to bi hoise. Bhabilu ki video tu arambho koru aru aji video tu arambho korisu moi arigo hospital or pra asok eya দেখিছেই নহয় হস্পিটেলৰ পৰা আৰু কি কাৰণে ভিডিঅটো হস্পিটেলৰ পৰা আৰম্ভ কৰিছো আপোনালোকে নিশ্চয় গম পাইছে হয় আজি এটা গুড নিউজ আছে ভাবিলো কি ভিডিঅটো প্ৰথমে আৰম্ভ কৰো তাৰ পিছত আপোনালোকক মই গুড নিউজটো জনাম তেতিয়াতে ভিডিঅটো হেখলিকে চাই থাকিব আশা কৰিছো আজি ভিডিঅটো চাই ভাল পাব এতিয়া প্রথমে গুড নিউজ তো কও আজি আমার বাইদর এজনি বেবি গার্ল জন্ম হল আজি আমার পরিয়াললৈ এজনি ধুনিয়া লক্ষ্মী আহিছে মানে সোয়ালি জন্ম হল আজি তো হে কারণে মই আজি বাইদর রখিয়া হবলে হসপিটালত আহিছো আর আজি তাই সিজারিন কইলে অপারেশন ইমার্জেন্সি করিব লগা হল তাই 8 মান্থ হৈছিল হে 9 মান্থ হোৱাই নাই আসলে তাই অলমান প্রবলেম আছিল মানে বেবি লগত অলপ টিউমাৰ আছিলে সেইটো কাৰণে তাইক ইমিডিয়েট অপাৰেশ্যন কৰিবলগীয়া হ'ল কিছুমান প্ৰব্লেমৰ কাৰণে তথাপিও বেবীটো সুস্থ আছে আমাৰ এই পৃথিৱীলৈ নতুন পৃথিৱীলৈ অহাৰ সন্তানটিক যাতে আশীৰ্বাদ দিয়ে আপোনালোকে সকলোৱে তাৰে কামনা কৰিলোঁ আৰু আপোনালোকক দেখাম অকণমান নিজনীও দেখাম আৰু বাইদেউকো অকণমান দেখামগৈ এতিয়া তাইক বেলেগ এটা ৰুমত সোমোৱাই থৈ দিছে তাইক ব্লাড দিবলগীয়া হৈছে আৰু আমি ইয়াত ৰুমত আছোঁ মানে মই অকলশৰীয়াকে ৰুমত আছোঁ কাৰণ আজি অকলে মই বাইদেউ ৰখীয়া হ'ব লাগিব তেতিয়াহ'লে যিমান পাৰোঁ দেখাই থাকিম হস্পিটেলত আজি হস্পিটেলৰ ব্লগটো আপোনালোকে চাই জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিব চ' এতিয়া চাহৰ অৰ্ডাৰ দি থৈ আহিলোঁ আৰু সন্ধিয়া হ'লগৈ আৰু 5:30 হ'লগৈ অকণমান চৰ্দি চৰ্দি ভাৱটো আহি আছে মোৰ ভাবিলোঁ কি অকণমান চাহ খাই দিওঁ অকলে অকলে ৰুমত বহি আছোঁ কি কৰিম আৰু লগতে এয়া পপকৰ্ণ এপেকেট লৈ আহিলোঁ অকলে অকলে এতিয়া খাই থাকিম ৰুমতে আৰু বাইদেউক 8:30 মানত 8টা 9টামান বজাত ৰুমত আনিব তেতিয়া আপোনালোকক বাইদেউক দেখাম বাৰু মই মেইন হৈছে বেবীটোৱে আৰু বেবীটোৱে আনিলে মানে আপোনালোকক মই নিশ্চয় দেখাম এতিয়া প্ৰথমে মই পপকৰ্ণটো খাই লওঁ আৰু চাহ আহিব আৰু চাহৰ লগত মই দিছোঁ গৰম গৰম পপ দুটা দি দিছোঁ অৰ্ডাৰ তো এতিয়া পপকৰ্ণটো খাই লওঁ আৰু বৰিং হৈ গৈছোঁ বাইদেউ আহিলে ভাল লাগিব বাইদেউৰ লগত কথা পাতি থাকিম তো লগ পাই থাকিম চাই থাকিব এয়া মই দুকাপ দুকাপ চাহ অৰ্ডাৰ দিছোঁ আৰু দুটা দুটা পপ অৰ্ডাৰ দিছোঁ মানে এই কাপটো যিমান সৰু নহয় সেইটো কাৰণে এই একাপ চাহে মোৰ নহয়গৈ সেইটো কাৰণে মই দুকাপ চাহ অৰ্ডাৰ দি লৈছোঁ আৰু এতিয়া খাই লওঁ ধুনীয়াকৈ বহি লৈ খাই লওঁ আৰু চাহকাপ খাই দিলে অকণমান গাটো ভাল লাগিব কাৰণ বেমাৰী ৰখীয়া হ'বলৈ আহিছোঁ যেতিয়া নিজে বেমাৰী হ'লে মানে আকৌ হাঁহিবহে মানুহে সেইটো কাৰণে চাহকাপ খাই দিলে মানে ডিঙিৰ বিষটো যাব সেইটো কাৰণে চাহকাপ ধুনীয়াকৈ খাই লওঁ একাপ নহয় দুকাপ দুকাপ খাইছোঁ চাহ দেখিছে মানে একাপ চাহে নহয় কাপটো দেখি লৈ পিনে মানে একাপ চাহে মোৰ হেঁপাহ নপলাব সেইটো কাৰণে দুকাপ চাহ অৰ্ডাৰ দি থৈ আহিলোঁ এতিয়া গৰম গৰম খাই লওঁ খাই লৈ আপোনালোকক লগ পাই আছোঁ এয়া আৰু এইপিনে বাইদেউৰ গোটেই পানী বটলটো পৰিলে পানী বটলটো পৰি গৈছে এইপিনে বেবীৰ কাপোৰ বাস্কেটকেইটা আছে আৰু এইপিনে মেডিচিনখিনি আছে তো ইয়াত বহি লৈ খাই লওঁ হে গাইজ এতিয়া শুই আছোঁ অকলে অকলে ৰুমত বাইদেউ উলিয়াই অনাই নাই আৰু কি কৰিম আৰু অকলে অকলে ৰুমত এয়া ধুনীয়াকৈ ব্লেংকেট শ্লেংকেট লৈ শুই আছোঁ আৰু মোৰ ভাগৰ অৱস্থাই বেয়া হৈ গৈছে পূৰা কাজল চাজল বেয়া হৈ গৈছে মেডিকেলত থাকিলে আৰু কি এখন চাই থাকিম সেইটো কাৰণে আৰু বৰিং লাগিছে ভাবিলোঁ আপোনালোকৰ লগতে অকণমান কথা পাতোঁ আৰু এতিয়া বাজিলে গৈ 7:30 7:39 আৰু 8টামান বজাত খানা আহি যাব খানা অৰ্ডাৰ দি থৈ আহিলোঁ নিৰামিষ সেইটো কাৰণে 8টা বজাৰ কাৰণে ৰৈ থাকিম আৰু তাৰপাছত বাইদেউ আহিব 8টা 9টামান বজাত তাৰপিছত বেবী কেতিয়া আনে নাজানো টাইমটো কোৱা নাই বেবীৰ তো ৰৈ আছোঁ আৰু অকণমানজনীক চাবলৈ
অকণমান ভাবিলোঁ ল'ম বুলি, কিন্তু এতিয়ালৈকে অনা নাই। মাকক আনিলেহে কেঁচুৱা আনিব, সেইটো কাৰণে ৰৈ আছোঁ আৰু অকলে অকলে আছোঁ। কি কৰিম আৰু, ৰুমটোতেই সোমাই এবাৰ শুইছোঁ, এবাৰ পঢ়িছোঁ, এবাৰ খাইছোঁ, এয়াই কাম আৰু। এতিয়া বাইদেউ আহিলে অকণমান কাম হ'ব, কাৰণ কেলৈ বাইদেউক উঠা মেলা কৰা হ'ব আৰু এতিয়া শুই আছোঁ। এতিয়া ক্লিক কৰিলে ন, 1, 2, 3, 4 গৈ আছে নহয় টাইমটো। এইচেনি আমাৰ বেটি মানে ভালকৈ দেখাব পৰা নাই। খাবলৈ হেৰি কৰিছে গম পাই, মই দি থৈ পিছত কটাই আছে। আপুনি হাতখন চ' গাইজ, এতিয়া বাজিলে 10:00 আৰু বাইদেউক আনিলে বেডত। তো এইজনী একদম ধুনীয়াকৈ শুৱাই থৈ দিছে আৰু অকমানজনীও আনিছিলে আৰু তাইক থৈ আহিলোঁগৈ। এতিয়া আকৌ আনিব ছিষ্টাৰে কেইঘণ্টাৰ মূৰত আনে আমি ইমান নাজানো, নিজে নিজে আনিব। তো মই থৈ আহিলোঁগৈ, অকণমান দেৰি থাকিলে মোৰ লগত আৰু লৈ ভাল লাগিলে। তাৰপিছত আকৌ কেতিয়া আনে নাজানো, তো ভাবিলোঁ কি ভিডিঅ'টো অকণমান কৰি দিওঁ। আৰু এতিয়া ৰাতি 10:00 বাজি গ'লগৈ আৰু, অকণমান ময়ো বিচনাত পৰোঁ, বায়ু অকণমান টোপনি যাবলৈ দিওঁ। তো আহি থাকিব ছিষ্টাৰ, কাৰণ চেলাইন দি থোৱা আছে, মাজে মাজে চেক কৰিবহি। তো আজি ভিডিঅ'টো ইমানেই আছিলে, আকৌ মই ভিডিঅ' দি থাকিম আৰু আমাৰ অকণমানজনী ভিডিঅ' দিম। আৰু যদি মই হস্পিটেলত থাকোঁ ইয়াৰো মই আপোনালোকক ভিডিঅ' আকৌ দিবলৈ চেষ্টা কৰিম। তো আজি ভিডিঅ'টো ইমানেই আছিলে আৰু নেক্সট ব্লগত লগ পাম। বাই বাই, গুড নাইট।